নমস্কাৰ দৰ্শকসকল আজি অৰ্থনীতি বিজ্ঞানৰ স্নাতক প্ৰথমবাৰ শিককলাৰ শিক্ষাৰ্থীসকলৰ কাৰণে পাঠ প্ৰস্তুত কৰা হৈছে বিষয় হৈছে অৰ্থনীতি এখনৰ কেন্দ্ৰীয় সমস্যা অৰ্থনীতি বা ইংৰাজীত ইকনমি শব্দটো আমি সাধাৰণভাৱে ব্যৱহাৰ কৰোঁৱেই সেয়েহে অৰ্থনীতি সম্পৰ্কে আমাৰ এটা ধাৰণা আছেই এতিয়া অৰ্থনৈতিক সমস্যানো কি সমস্যাৰ কথাও আমি জানো কিন্তু যেতিয়া আমি অৰ্থনীতি বিজ্ঞানৰ দিশৰ পৰা অৰ্থনৈতিক সমস্যাৰ বিষয়ে আলোচনা কৰিম তেতিয়া বিষয়টো কিছু বেলেগ ধৰণে হৈ পৰে দেখা যায় যে প্ৰত্যেক দেশৰে অৰ্থনৈতিক চৰিত্ৰ নিজা নিজা তথাপিও প্ৰত্যেক দেশৰে সমস্যা বা আৰ্থিক সমস্যাটোৰ মূল দিশটো এটাই সেইকাৰণে দেশ বিভেদে বেলেগ বেলেগ অৰ্থনৈতিক সমস্যা নকৈ আমি সমূহীয়াভাৱে প্ৰথমৰ পৰাই কিছুমান আৰ্থিক সমস্যা বিশ্লেষণ কৰিব পাৰোঁ আৰু এই আৰ্থিক সমস্যাসমূহকেই কেন্দ্ৰীয় সমস্যা অৰ্থনীতিৰ কেন্দ্ৰীয় সমস্যা বা বেচিক প্ৰব্লেম অৱ ইকনমিক্স বুলি কোৱা হৈছে এতিয়া এই সমস্যাবিলাক কি ধৰণে আৰম্ভ হয় বা মূল কাৰকসমূহ কি কি যিয়ে এই সমস্যাসমূহ উদ্ভৱ হোৱাত অৰিহণা যোগায় আমি সকলোৱে জানো যে আমাৰ অভাৱ আছে আৰু অভাৱ পূৰণৰ কাৰণেই আমি অৰ্থনৈতিক কাম কাজত লিপ্ত হওঁ অৰ্থনৈতিক কাম কাজ সম্পন্ন হয় অৰ্থনীতি এখনত অভাৱ এনেকুৱা ধৰণৰ যে দুখীয়াই হওক ধনিয়েই হওক ব্যক্তিগতই হওক বা দেশেই হওক প্ৰত্যেকৰে অভাৱ থাকিবই অৱশ্যে অভাৱৰ বৈশিষ্ট বেলেগ বেলেগ হ'ব পাৰে কিন্তু অভাৱৰ এটা কমন বা সমূহীয়া বৈশিষ্ট্য হৈছে এইটোৱে যে অভাৱসমূহ অসীম তাৰ কোনো সীমা নাই আমি উদাহৰণ ল'ব পাৰোঁ ব্যক্তিগতভাৱে ৰাতিপুৱা শুই উঠাৰ পৰা ৰাতি শোৱাৰ সময়লৈকে আমি যদি এখন তালিকা বনাওঁ এই তালিকাখন কেতিয়াও শেষ নহ'ব সেইকাৰণে আন এণ্ডিং লিষ্ট বুলি কোৱা হয় তালিকাৰ শেষ নাই ঠিক তেনেকৈ অৰ্থনীতি এখনতো অভাৱৰ শেষ নাই এতিয়া যদি আমি অসমৰ অৰ্থনীতিৰ কথা ভাবোঁ বা ভাৰতৰ অৰ্থনীতিৰ কথা ভাবোঁ দেখিম যে আমাৰ অসমৰ মানুহখিনিৰ অৰ্থনৈতিক অভাৱৰ সীমা সংখ্যা নাই আমাৰ যিখিনি মানুহ আছে খোৱা বোৱা পিন্ধা উৰা চাকৰি বা কৰ্মসংস্থান বাট পথ অন্যান্য সম্পদ আহৰণ ইত্যাদি এশ এইবোৰ সমস্যা গতিকে অৰ্থনৈতিক সমস্যাৰ মূল বা আৰম্ভণি হৈছে অভাৱৰ পৰা যিটোক আমি ক'ব পাৰোঁ অসীম অভাৱ এই অভাৱ পূৰণ কৰাই হৈছে আমাৰ অৰ্থনৈতিক কাম কাজৰ মূল লক্ষ্য অসীম অভাৱ এতিয়া অভাৱ পূৰণৰ কাৰণেই আমি কৰ্মত লিপ্ত হওঁ এই কথা আমি সকলোৱে জানো কিন্তু আমি অভাৱ পূৰণ কৰিম কিহেৰে অভাৱ পূৰণ কৰা হয় সম্পদৰ জৰিয়তে এতিয়া সম্পদৰ কথা যেতিয়া আহিল সম্পদ ক'ৰ পৰা আহিব বা সম্পদ কেনেকুৱা ধৰণৰ সম্পদ বিভিন্ন ধৰণৰ হ'ব পাৰে কিছুমান প্ৰাকৃতিক সম্পদ থাকে নেচাৰেল ৰিচৰ্চ থাকে ভৌগোলিক অৱস্থিতিৰ কাৰণে যিখিনি সম্পদ আমাৰ পোৱা যায় নাইবা কিছুমান সম্পদ আমাৰ পূৰ্বজসকলে আমাৰ বাবে সৃষ্টি কৰি থৈ গৈছে বা বৰ্তমানৰ যিটো জেনেৰেশ্যন আছে এইটো জেনেৰেশ্যনে ফিউচাৰৰ কাৰণে সম্পদবিলাক সৃষ্টি কৰি থৈ যাব মুঠতে সম্পদ আমাৰ বিভিন্ন ধৰণৰ আছে আৰু সেই সম্পদ খটুৱাই আমি আমাৰ অসীম অভাৱসমূহ পূৰণ কৰিব লাগে কিন্তু সম্পদৰ বৈশিষ্ট্য হৈছে এইটোৱে যে এই সম্পদসমূহৰ সীমা আছে সীমিত যাক দুষ্প্ৰাপ্য বুলি কোৱা হয় গতিকে দুষ্প্ৰাপ্যতা বা অপ্ৰাচুৰ্যতা হৈছে সম্পদৰ এটা প্ৰধান বৈশিষ্ট্য আমি সীমিত সম্পদ বুলি সহজ ভাষাত কওঁ গতিকে সমস্যাৰ আন এটা দিশ হৈছে যে সীমিত সম্পদ বা সসীম সম্পদ বা দুষ্প্ৰাপ্যতা সীমিত সম্পদ এতিয়া আমি জানো যে অলপ আগতেই ক'লোঁ আমি যে দেশৰ বহুত সমস্যা আছে ভাৰত বা অসমে এতিয়া স্কুল বনাব নে পথ বনাব নে গৃহৰ সা সুবিধা দিব নে অন্যান্য কামসমূহ কৰিব নে স্পেচত খৰচ কৰিব নে যুদ্ধত খৰচ কৰিব মুঠতে বিভিন্ন ধৰণৰ অভাৱ আৰু সেই অভাৱ পূৰণৰ কাৰণে সম্পদসমূহ ক'ৰ পৰা আহিব যে নেচাৰেল কিছুমান ৰিচৰ্চ আছে বা আমাৰ দেশত উৎপাদন কৰা হ'ব এই উৎপাদনৰ পৰা কিছু সম্পদ আহিব এই সম্পদৰ কিন্তু এটা সীমা থাকিব সেইকাৰণে সীমিত সম্পদেৰে অসীম অভাৱ পূৰণ কৰিবলৈ যোৱাটো এটা যথেষ্ট কষ্টকৰ কাম হয় সম্পদ কেৱল সীমিতই নহয় সম্পদৰ আৰু এটা গুণ আছে সেইটো হৈছে কি ইয়াক আমি বেলেগ বেলেগ কামত ব্যৱহাৰ কৰিব পাৰোঁ সেইকাৰণে কোৱা হয় সম্পদসমূহ বিকল্প ব্যৱহাৰযুক্ত গতিকে সম্পদ কেনেকুৱা ধৰণৰ যে ই বিকল্প ব্যৱহাৰযুক্ত অৰ্থাৎ মোৰ পকেটত যদি এশ টকা আছে এই এশ টকাৰে মই কি কৰিব পাৰোঁ বিভিন্ন ধৰণৰ কামত খটুৱাব পাৰোঁ যেনে মই কিবা কিতাপ এখন কিনিব পাৰোঁ বা মই উবাৰ বুক কৰি যাওঁতে উবাৰত পইচা দিব পাৰোঁ অথবা মই ঘৰলৈ যাওঁতে মিঠাই কিনি লৈ যাব পাৰোঁ কিন্তু মই তিনিওটা একেলগে কৰিব নোৱাৰিবও পাৰোঁ কাৰণ প্ৰত্যেকৰে দৰ আছে বা দাম আছে বা প্ৰত্যেকৰে এটা মূল্য দিবলগীয়া হয় গতিকে এই সম্পদ যে আছে দেশখনতো যিখিনি সম্পদ আছে সেইখিনি সীমিত কেৱল সীমিতই নহয় সেইবিলাকক বিকল্প ব্যৱহাৰ কৰিব পৰা যায় অৰ্থাৎ এটাত নকৰি আমি আন এটাত ব্যৱহাৰ কৰিব পাৰোঁ তেতিয়াই কি হয় যিহেতু আমাৰ অসীম অভাৱ হয় সীমিত সম্পদ হয় বিকল্প ব্যৱহাৰযুক্ত হয় এইবিলাকে লগ হৈ পেলাই কি কৰে আমাৰ এটা পচন্দৰ সমস্যাৰ সৃষ্টি কৰে এইটোৱে হৈছে মূল সমস্যা যে পচন্দ আমি পচন্দ কৰিবলগীয়া হয় এই পচন্দ কৰাটো বৰ সহজ কথা নহয় আৰু সেইটোৱে হৈছে আটাইতকৈ ডাঙৰ অৰ্থনৈতিক সমস্যা পচন্দত আমি কি কি কৰিবলগীয়া হয় যে সম্পদসমূহ ক'ৰ পৰা আহিব আমি ক'ত ক'ত ব্যৱহাৰ কৰিম এইটো এটা পচন্দৰ সমস্যা সেইকাৰণে কোৱা হয় যে বিকল্প ব্যৱহাৰযুক্ত সসীম সম্পদসমূহেৰে আমাৰ অসীম অভাৱসমূহ দূৰ কৰিবলৈ যাওঁতে মানুহে যি আচৰণ দেখুৱায় তাকেই অৰ্থনীতি বিজ্ঞানে আলোচনা কৰে অৰ্থনীতি বিজ্ঞানৰ সংজ্ঞাই অৰ্থনীতিৰ সমস্যা অৰ্থনীতিখনৰ কেন্দ্ৰীয় সমস্যাটোক সামৰি লৈছে আমি আমাৰ সম্পদসমূহ অলপ আগতে কৈছোঁৱেই মানৱ সৃষ্টও হয় প্ৰাকৃতিকও হয় আৰু এই সম্পদসমূহ আৱণ্টন কৰিবলগীয়া হয় যাতে আমাৰ সকলোৰে অভাৱসমূহ পূৰণ কৰিব পৰা যায় এতিয়া সম্পদ ব্যৱহাৰৰ ক্ষেত্ৰত আমি কি কৰিবলগীয়া হয় যে এটা কথাত গুৰুত্ব দিবলগীয়া হয় যে এই সম্পদসমূহৰ উপযুক্ত ব্যৱহাৰ হৈছেনে নাই আমি দক্ষতাপূৰ্ণভাৱে সম্পদৰ ব্যৱহাৰ কৰিব পাৰিছোঁনে নাই এনেকুৱা হ'ব নালাগে যে সম্পদৰ ধ্বংস হৈ গৈছে বা অপব্যৱহাৰ হৈছে গতিকে সম্পদৰ দক্ষতাৰে ব্যৱহাৰ কৰাৰ ক্ষেত্ৰতো পচন্দ কৰিবলগীয়া হয় অৰ্থাৎ কি সম্পদ আমি উৎপাদন কৰিম আৰু কি সম্পদত কি কি ইনপুট বা কেঁচা মাল ব্যৱহাৰ কৰিম নে আমি আমাৰ যিখিনি জ্ঞান আছে সেয়া ব্যৱহাৰ কৰিম নে আমাৰ মূলধন কি ব্যৱহাৰ কৰিম এই গোটেইবিলাক ক্ষেত্ৰত পচন্দৰ সমস্যা এটা আহি পৰে আৰু এইখিনি সময়তে আমাৰ কি আহে উৎপাদনৰ কথাটো আহে যিটো অৰ্থনীতি এখনৰ মূল কথা প্ৰত্যেক অৰ্থনীতিতে উৎপাদনটো হৈছে এটা মূল বিষয় এতিয়া উৎপাদনৰ ক্ষেত্ৰত কি কি কৰা হ'ব বা উৎপাদনৰ ক্ষেত্ৰত কি কি বস্তু ব্যৱহাৰ কৰা হ'ব উৎপাদন কাৰ দ্বাৰা কৰোৱা হ'ব উৎপাদন কাৰ বাবে কৰা হ'ব এই গোটেইখিনি কথালৈ মূলত তিনিটা সমস্যাৰ কথা আহে যি তিনিটাক আমি এনেদৰে দিব পাৰোঁ বা দেখুৱাব পাৰোঁ যে আমাৰ যে অসীম অভাৱবিলাক আছিল এই অভাৱবিলাক সীমিত সম্পদ ব্যৱহাৰ কৰি পূৰণ কৰিবলৈ যাওঁতে আমি পচন্দ কৰিব লাগিব আৰু এই পচন্দৰ ক্ষেত্ৰত কি কি কথা আহিব কি কি উৎপাদন কৰা হ'ব কি কি বস্তু কাৰণ সাধাৰণতে অৰ্থনীতিত আমি অকল বস্তুৱেই নহয় সেৱাৰো উৎপাদন কৰা হয় গুডছ এণ্ড ছাৰ্ভিচেছ কি কি উৎপাদন কৰা হ'ব এতিয়া কি কি বুলি কওঁতে কেনেধৰণে এই পচন্দটো কৰা হ'ব আমি জানো যে বস্তু আৰু সেৱাৰে আমি আমাৰ অভাৱ পূৰণ কৰিব পাৰোঁ এই সম্পৰ্কেও ধাৰণা আমাৰ নোহোৱা নহয় আমি ভোক লাগিলে খাদ্য খাওঁ আমাৰ গান শুনি মই মন গ'লে গান শুনো আমি পঢ়িবলগীয়া হ'লে স্কুল কলেজলৈ যাওঁ তাত আমি শিক্ষকৰ দ্বাৰা সেৱা গ্ৰহণ কৰোঁ বা সেৱা ক্ৰয় কৰোঁ উকিল ডাক্তৰৰ সেৱা আমি লওঁ এইবিলাক হৈছে সেৱা আৰু বস্তু হৈছে উৎপাদন কৰিব পাৰি হয় আমি কৃষিখণ্ডত উৎপাদন কৰিব পাৰোঁ নহয় উদ্যোগত উৎপাদন কৰিব পাৰোঁ বিভিন্ন ধৰণৰ কিছুমান বস্তু আমি ঘৰতো প্ৰস্তুত কৰিব পাৰোঁ এতিয়া বস্তু আৰু সেৱা নিৰ্বাচনৰ ক্ষেত্ৰত আমি পচন্দ কৰি ল'বলগীয়া হয় কি কাৰণে আমাৰ সীমিত সম্পদ আছে চ' বস্তু এনেকুৱা হ'ব পাৰে কিছুমান বস্তু আছে যিবিলাক কনজিউমাৰ গুড বুলি কোৱা হয় উপভোক্তাৰ সামগ্ৰী যিবিলাক আমি উপভোগ কৰোঁ ভোগ কৰোঁ ঘৰ এটা সাজিলে আমি ভোগ কৰিব পাৰোঁ খাদ্য প্ৰস্তুত কৰিলে ফুডৰ কাৰণে আমি খাওঁ যিটো আমাৰ প্ৰধান উদ্দেশ্য আমি খাবই লাগিব ঠিক তেনেধৰণে আমি কিছুমান অকল যদি আমি উপভোক্তাৰ সামগ্ৰীসমূহ তৈয়াৰ কৰোঁ তেনেহ'লে এটা সমস্যা আহে যে আমি যন্ত্ৰপাতি ইত্যাদিবিলাক তৈয়াৰ নকৰিম নেকি তো সেই তেনেকুৱা ধৰণৰ বস্তুবিলাকক কোৱা হয় আকৌ মূলধনজাত সামগ্ৰী বা মূলধনী সামগ্ৰী কেপিটেল গুডছ এতিয়া অৰ্থনীতিখনে ডিচাইড কৰিবলগীয়া হয় পচন্দ কৰিবলগীয়া হয় যে কি ধৰণৰ বস্তু উৎপাদন কৰিব উপভোক্তাৰ সামগ্ৰী নে মূলধনী সামগ্ৰী দুই ধৰণৰ বস্তু উৎপাদন কৰিবলগীয়া হয় দেশখনে কাৰণ দেশৰ মানুহৰ অভাৱ পূৰণ কৰিবলগীয়া হয় এই ক্ষেত্ৰত পৰিকল্পিতভাৱে কেতিয়াবা কৰিবলগীয়া হয় যেনেকৈ ব্যক্তিয়ে পৰিকল্পিতভাৱে কৰে তেনেকৈ অৰ্থনীতি এখনেও পৰিকল্পিতভাৱে এইখিনি কৰিবলগীয়া হয় আৰু এইখিনি কৰোঁতে অকণমান জনসাধাৰণৰ চাহিদা কি প্ৰয়োজনীয়তা কি প্ৰয়োজনীয়তাৰ প্ৰতি লক্ষ্য দিয়া হয় এতিয়া প্ৰয়োজনীয়তাও অধু অধিক থাকিব পাৰে আমাকতো অলপ আগতে কৈছোঁৱেই যে অভাৱৰ শেষ নাই প্ৰয়োজনীয়তাৰ শেষ নাই সেয়া হ'লেও অভাৱৰ পৰা আমি প্ৰয়োজনীয়তাটোক নিৰ্বাচন কৰি উলিয়াব লাগিব কোনটো অভাৱ আমি আগতে দূৰ কৰিম কোনটো পিছত সাঁচি থৈ পেলাই পিছত দূৰ কৰা হ'ব উপভোক্তা বস্তু আৰু মূলধনী বস্তু এই ধৰণৰ বস্তু উৎপাদন কৰাৰ ক্ষেত্ৰত আমি উপভোক্তাৰ প্ৰতিও চকু ৰাখিবলগীয়া হয় আকৌ দেশখনে কিহৰ প্ৰতি চকু ৰাখিব লাগিব সম্পদৰ প্ৰতি গতিকে সম্পদৰ ওপৰত ভিত্তি কৰি আগতীয়াকৈ কোনবোৰ বস্তু উৎপাদন কৰা হ'ব কোনবোৰ পিছত কৰা হ'ব সেইটো সিদ্ধান্ত ল'বলগীয়া হয় আৰু সেই সিদ্ধান্ত লোৱাটোও দেশৰ কাৰণে এটা ডাঙৰ সমস্যা বা অৰ্থনীতিৰ কাৰণে এটা ডাঙৰ সমস্যা দ্বিতীয়তে কি কি উৎপাদন কৰা হ'বটোতেই প্ৰশ্নটো শেষ হৈ নাযায় আকৌ সমস্যাৰ কথা আহে সেইটো হৈছে যে কিদৰে উৎপাদন কৰা হ'ব হোৱাট টু প্ৰডিউচৰ পিছত দ্বিতীয় কুৱেশ্যনটো আহে হাউ টু প্ৰডিউচ কেন কিদৰে বস্তু উৎপাদন কৰা হ'ব উৎপাদনৰ এটা পদ্ধতি থাকে আমাৰ হয়তো মনলৈ আহিব পাৰে যে যিটো বস্তু যিদৰে উৎপাদন উৎপাদিত হয় তেনেকেই উৎপাদিত হ'ব কিন্তু প্ৰশ্নটো তেনেকুৱা নহয় প্ৰশ্নটো হৈছে আকৌ পচন্দৰ আৰু নিৰ্বাচনৰ উৎপাদন কৌশল কি ব্যৱহাৰ কৰা হ'ব কৌশল বা প্ৰযুক্তি উৎপাদন কৌশলৰ কথা আহে এতিয়া কৌশল বিভিন্ন ধৰণৰ হ'ব পাৰে এটা হ'ব পাৰে সাধাৰণতে শ্ৰম নিবিড় কৌশল লেবাৰ ইণ্টেঞ্চিভ টেকনিক বুলি কোৱা হয় শ্ৰম নিবিড় কৌশল এতিয়া শ্ৰম নিবিড় কৌশলৰ পিছত আৰু এটা অল্টাৰনেটিভ থাকে সেইটো হৈছে মূলধন নিবিড কৌশল বা কেপিটেল ইণ্টেঞ্চিভ টেকনিক এতিয়া দেশৰ যি মন যায় তাকে উৎপাদন বা অৰ্থনীতিখনে যি মন যায় তাকে কৌশল নিৰ্বাচন কৰিব পাৰে কিন্তু তেনেকৈ কৰাটো উচিত নহয় কি কৰিব কেনেধৰণে কৰিব এতিয়া বা দুইটা কৌশল কি ধৰণৰ শ্ৰম নিবিড় কৌশল হ'ল য'ত শ্ৰমিকৰ সংখ্যা অধিক নিয়োগ কৰা হয় আকৌ মূলধন নিবিড় হ'ল য'ত ফাণ্ড ধন সম্পদ টকা পইচা বা অন্যান্য মূলধন অধিক ব্যৱহাৰ কৰা হয় এতিয়া ভাৰতৰ নিচিনা দেশ য'ত নেকি আমাৰ এশ ত্ৰিছ কোটি জনসংখ্যা আছে সেইখন দেশত নিসন্দেহে শ্ৰম নিবিড় কৌশল ব্যৱহাৰ কৰা হ'ব তেনেকৈ উন্নত দেশবিলাকত য'ত মূলধন শ্ৰমিকৰ সংখ্যা কম বা জনসাধাৰণ পপুলেশ্যন কম জনসংখ্যা কম তাত নিসন্দেহে মূলধন নিবিড় কৌশল ব্যৱহাৰ কৰা হ'ব কিন্তু তাতেই প্ৰশ্নটো শেষ হৈ নাযায় কিয়নো কিছুমান এনেকুৱা উৎপাদনস্থলী থাকে বা উদ্যোগ থাকে য'ত শ্ৰম নিবিড় কৌশল ব্যৱহাৰ কৰিলে ফিজিবল নহয় বা ছুইটেবল নহয় বা তাত ব্যৱহাৰ কৰাটো উপযুক্ত নহয় তেতিয়া দেশখনে চিন্তা কৰিবলগীয়া হয় যে সেইবোৰ উদ্যোগ বাদ দি আমি অন্যান্য উদ্যোগ বা উৎপাদন খণ্ড বাছি ল'ব লাগিব যেনেকৈ আমাৰ ভাৰতত সেইকাৰণেই ক্ষুদ্ৰ আৰু মধ্যমীয়া উদ্যোগবিলাকক গুৰুত্ব দিয়া হয় কাৰণ তাত শ্ৰম নিবিড় কৌশল ব্যৱহাৰ কৰিবলৈ সুবিধা হয় তেনেকৈ মূলধন নিবিড় কৌশল নকৰিলেও নহ'ব কিয়নো আমিনো সদায় কেৱল শ্ৰমৰ ওপৰত নিৰ্ভৰ কৰিয়েই চলিমনে আমি জানো যে উৎপাদনৰ প্ৰধানত তিনিটা উপাদান আছে ভূমি শ্ৰম মূলধন আৰু তিনিওটাৰ সংমিশ্ৰণতহে উৎপাদন ব্যৱস্থা এটা উপযুক্ত উৎপাদন ব্যৱস্থা হয় অৱশ্যে তাৰ লগত এতিয়া আমাৰ অৰ্গেনাইজেশ্যন বা সংগঠনৰ কথাও আহে চাৰিটা বুলি কোৱা হয় উপাদান কিন্তু প্ৰধানত এই তিনিটা উপাদান আমি কি ধৰণে আমি ব্যৱহাৰ কৰিম সেইটো কৰিবলৈ যাওঁতেও আমাৰ কি হয় যে নিৰ্বাচন কৰিবলগীয়া হয় পচন্দ কৰিবলগীয়া হয় এইটো প্ৰশ্নৰ পিছত আমাৰ তৃতীয় প্ৰশ্ন এটা আহে যে কাৰ কাৰণে উৎপাদন কৰা হ'ব কি কি উৎপাদন কৰা হ'ব কিদৰে কৰা হ'ব আৰু কাৰ বাবে উৎপাদন কৰা হ'ব এতিয়া কাৰ বাবে উৎপাদন কৰা হ'ব প্ৰশ্নটোত কি কি আমাৰ পচন্দ আহিব পাৰে বা অল্টাৰনেটিভ বা বিকল্প কি কি আহিব পাৰে যে আমি পাৰ্চনেল বা ব্যক্তিগতভাৱে সম্পদসমূহৰ বিতৰণ কৰা কৰিব পৰা যায় বা উৎপাদিত সামগ্ৰী নাইবা দ্বিতীয়তে আৰু এটা কথা আহে জাতীয় আয় নেশ্যনেল ইনকাম এইখিনিতে আমাৰ জাতীয় আয়ৰ ধাৰণাটো কৰি লোৱা ভাল যে জাতীয় আয় কি যে এবছৰত দেশখনত যিখিনি দ্ৰব্য আৰু সেৱা উৎপাদন হ'ল সেয়াই হৈছে জাতীয় আয় এতিয়া দ্ৰব্য আৰু সেৱা উৎপাদনেইতো আগতে আমাৰ কৰা হ'ল পচন্দ কৰা হ'ল কি কি উৎপাদন কিদৰে উৎপাদন সেইবিলাকত আমাৰ আহিল কি দ্ৰব্য আৰু সেৱা এতিয়া দ্ৰব্য আৰু সেৱাৰ বিতৰণৰ কথা আহিল কাৰ বাবে উৎপাদনৰ ক্ষেত্ৰত এই প্ৰশ্নটোৰ উত্তৰত গতিকে জাতীয় আয় ভূমি শ্ৰম মূলধন সংগঠন এই চাৰিওটা উপাদানত চাৰিও ধৰণে তাৰ মূল্য হিচাপে বিতৰণ কৰি দিব লাগিব এই ক্ষেত্ৰত অৰ্থনীতিখনে কি ব্যৱস্থা ল'বলগীয়া হয় যাতে সমভাৱে বিতৰণ হয় ন্যায়িক এটা তাত যাতে ন্যায় থাকে অন্যায় কৰা নহয় সামাজিক ন্যায় যাতে প্ৰতিষ্ঠা হয় সেইটোৰ বিষয়েও চকু দিবলগীয়া হয় সেইকাৰণে অৰ্থনীতিৰ কাৰণে এই গোটেই বিষয়টো এই তিনিটা দেখাত সৰু প্ৰশ্ন কিন্তু তিনিওটা সৰু প্ৰশ্নৰ উত্তৰ দিওঁতে যথেষ্ট সমস্যাৰ সৃষ্টি হয় বা গোটেইখিনি কাম সম্পন্ন কৰোঁতে অৰ্থনীতিখনত সমস্যাৰ সৃষ্টি হয় ক'বলৈ গ'লে আমাৰ অৰ্থনীতিত যিখিনি উৎপাদন ব্যৱস্থা আছে কৃষিখণ্ডই হওক সেৱা খণ্ডই হওক উদ্যোগ খণ্ডই হওক তিনিওটা তিনিটা আমাৰ মূল খণ্ড কৃষি উদ্যোগ আৰু সেৱা বা প্ৰাথমিক গৌন আৰু সেৱা খণ্ড এই তিনিওটা খণ্ডত এই তিনিওটা প্ৰশ্নই অনবৰতে ক্ৰিয়া কৰি থাকে প্ৰত্যেকটো উৎপাদনকৰ্তাই এই তিনিওটা প্ৰশ্নৰ উত্তৰ বিচাৰি উৎপাদন কাৰ্যত লিপ্ত হ'বলগীয়া হয় এই তিনিওটা প্ৰশ্নৰ মাজত সুন্দৰকৈ অৰ্থনীতি বিজ্ঞানত দি দিয়া হৈছে যে কি ধৰণেৰে আমাৰ যিখিনি সীমিত সম্পদ সেই সম্পদখিনি ব্যৱহাৰ কৰি উপযুক্তভাৱে অপব্যৱহাৰ নোহোৱাকৈ আমি ভোক্তাসকলক বা দেশৰ নাগৰিকক আমি সৰ্বোত্তম সন্তুষ্টি প্ৰদান কৰিব পাৰোঁ কাৰণ অৰ্থনীতিৰ এটা উদ্দেশ্য হৈছে যে সন্তুষ্টি সৰ্বোচ্চ কৰা টু মেক্সিমাইজ দ্য চেটিছফেকশ্যন ত' সন্তুষ্টি অৰ্থনীতি হিচাপে দেশখনৰ সন্তুষ্টি ব্যক্তি হিচাপে বা অৰ্থনীতিৰ বা ইকনমিক্সৰ এজেণ্ট হিচাপে প্ৰত্যেকটো অনুষ্ঠান সকলোৰে প্ৰিয় দৰ্শকসকল আজিৰ আলোচনাত আমি অৰ্থনীতিৰ কেন্দ্ৰীয় সমস্যা কি কি উৎপাদন কৰা হ'ব কিদৰে উৎপাদন কৰা হ'ব কিমান পৰিমাণ উৎপাদন কৰা হ'ব আৰু কাৰ বাবে উৎপাদন কৰা হ'ব মূলধনী দ্ৰব্য উৎপাদন কৰা হ'ব নে উপভোক্তা দ্ৰব্য উৎপাদন কৰা হ'ব ইত্যাদিবোৰ বিষয়ে লগতে উৎপাদন সম্ভাৱিতা ৰেখা ইত্যাদিৰ বিষয়ে চমুকৈ আলোচনা কৰিছোঁ ইয়াৰ পৰৱৰ্তী আলোচনাত এই সমস্যাবোৰ বিভিন্ন অৰ্থনৈতিক পদ্ধতিত কিদৰে সমাধান কৰা হয় কিদৰে বিশ্লেষণ কৰা হয় আৰু আধুনিক অৰ্থনীতি এখনে কি ধৰণৰ সমস্যাত প্ৰধানতঃ আলোকপাত কৰিবলগীয়া হয় সেই বিষয়ে আলোচনা কৰিম